লিখনি সংগৃহীত কথা উপাসনা পৰিচয়বিহীন এখন চিঠি মৰমৰ জোনাক কেনে আছা বাৰু মোৰ মৰম হয়তো তোমাৰ ভাল ময়ো বৰ্তমান কুশলী এতিয়া দুপৰ নিশা সময়টো নাজানো কিমান মাথো এই নিজানতাত মোৰ বুকুৰ উঠা নমাত হোৱা শব্দৰ বাহিৰে একোৱেই যে শুনা নাই খপক কৰে সাৰ পাই জানিব পাৰিছোঁ শোৱাৰ আগত অহা বৰষুণ যাক এতিয়াও দিয়ে আছে মাথো তাৰ বেগ সলনি হ'ল বৰষুণ আৰু ঠাণ্ডা বতাহ চাগে শীতল কৰি থৈ যোৱা মনটোৱে বহুত আনন্দত হৈ পৰাৰ বাবে হয়তো দেখা পালোঁ তোমাক মোৰ সপোনৰ দেশত দৰাৰ সাজত তুমি সেই তোমাক জনোৱাৰ ইচ্ছাৰে আধা টোপনিৰ পৰা উঠি হাতত কলম লৈ বহিছোঁ কেওফালে ইউলিৰ শব্দ হাঁহি আনন্দৰ সৈতে এটা হুলস্থুলীয়া পৰিৱেশ এযোৰ ধুনীয়া কইনাৰ সাজত ৰভাৰ তলত বহুৱাইছে হাতত সৰু কাঠিৰ সামান্য ওপৰলৈকে মেহেন্দি ৰং দুহাতত ৰঙীন খাৰুৰ শব্দ অলংকাৰৰ সৈতে সজাই তোলা মইজনীৰ হাঁহি তুমি যেন প্ৰাণ পাইছা জোনাক সুখৰ প্ৰতিটো মুহূৰ্ত চকুৰ আগত দেখি ময়ো কইনাৰ সাজত লাজৰ হাঁহিৰে সৈতে তোমালৈ বুলি চাওঁতে দেখিছোঁ তুমি যেন মোৰ মনৰ মাজৰ ৰাজকুমাৰ সদৃশ মোৰ মৰম তুমি জোনাক তুমি হাঁহিছা ময়ো হাঁহিছোঁ মই বহুত সুখী তুমি তাতকৈ বহুত বেছি সুখী জোনাক বগা পাটৰ সাজযোৰৰ পৰিৱৰ্তে মই পিন্ধিছোঁ ৰঙা ৰঙৰ মোৰ ভাল লগা কইনাৰ সাজটো সাজযোৰৰ মাজত জিলিকি থকা হীৰা সদৃশ পাখৰবোৰে হয়তো তোমাক মোৰ প্ৰতি বেছি আকৰ্ষিত কৰিছিলে ন বাৰে বাৰে চাই তোমাৰ হেঁপাহ পলোৱা নাছিল জানা তাত নাছিল কোনো ভকতসকলৰ ভক্তি উৎসৱ পানী আছিল তোমাৰ মোৰ সকলো আপোনবোৰ সপোনৰ সুখৰ কোলাহলৰ মাজত তোমাৰ হাঁহি আৰু মোৰ বাঁহীবোৰ ভাহি গৈছে আটাইতকৈ ডাঙৰ কথা কি জানা তাত এনে কোনো নাছিল যিয়ে তোমাৰ ধৰ্ম বা ভাষাক লৈ কথা ক'ব নাছিল কোনো তোমাক তাচিল্য কৰিবলৈ মাথো তাত সকলো সুখী কাৰণ আমি যে সুখী তোমাৰ বাওঁকাষে মোৰ আসন তুমি মোৰ কাষত দৰাৰ সাজত মোৰ কপালৰ চুলিৰ ভাজত যেতিয়া সেন্দুৰ বোলাইছিলা তোমাৰ হাতৰ ৰঙচুৱা হৈ পৰা আঙুলিও যেন বহুত দিনৰ আশা পূৰণৰ সন্তুষ্টিত হাঁহিছিল যেতিয়া তোমাৰ সোঁহাত মোৰ হৃদয়ত ৰাখি শপত লৈছিলা মোৰ উশাহবোৰ বহুত দ্ৰুতগতিত উঠা নমা কৰিছিলে তোমাৰ সৈতে দিয়া হাত খোজ যেন জীৱনৰ 7টা জন্মৰ লগৰীৰ সৈতে যুগ্ম জীৱনৰ শপত আছিল তোমাৰ মোৰ মিলনৰ প্ৰতিটো মুহূৰ্তত মনৰ সন্তুষ্টিৰে হাঁহিছিল সকলো জাতি ধৰ্মৰ বিপৰীতে সকলোৱে সহায় জনাইছিল কেৱল ভাল পোৱাক বুজিছিল মোৰ প্ৰতি থকা তোমাৰ ভাল পোৱাবোৰ সকলোৰে সঁহাৰি অন্তত সম্পূৰ্ণ হৈছিল আমাৰ বিয়া কাৰণ তাত এনে কোনো নাছিল যিয়ে জাতি ধৰ্মৰ বিষয়ে খবৰ ল'ব হঠাৎ গাজি উঠা মেঘৰ শব্দত সাৰ পাই বুজিলোঁ এয়া যে সদায় সপোনৰ ভিতৰৰ এটা সুখ কিয় বাৰু মোৰ দুহাতত জেতুকা ৰংবোৰ স্থায়ী হ'বলৈ দিব নোৱাৰে কিয় বাৰু তুমি কপালত আঁকি দিয়া সেন্দুৰকণ দি থবকৈ নোৱাৰে মই কান্দিছোঁ তোমাক পোৱাৰ সুখত নে মোৰ সপোনবোৰ সপোন হৈ থকাৰ দুখত এতিয়াও নুবুজো হে মেঘা চকুৰ শীতলতা এচামৰ ভয়ত নে কিহৰ তাৰণাত লুকুৱাব লাগে সেয়াও বুজি নাপালোঁ সপোনৰ কাৰেঙত দি থকাৰ ভাৱনাৰ পাহাৰবোৰতে লুকাব ধৰিছে চিন্তাৰ শেষত টোপনিবোৰ ক'ৰবাত আঁতৰি গৈছে তুমি সকলো বুজা মই জানো
যিবোৰক বুজনিৰে বুজাব নোৱাৰোঁ। তাৰ ভাৱনাততো মোৰ চকুৰ চকুপানীবোৰ বাগৰিব দিব নোৱাৰোঁ। শেষত তোমালৈ হিয়া ভৰা মৰমেৰে সৈতে প্ৰান্তত তোমাৰ মৰম। বেয়া নাপাবা জোনাক, চিঠিখন আজি তাকত দিব নোৱাৰিম, কিয়নো ইয়াত যে পৰিচয়ৰ অভাৱ।